নমস্কার আপোনালোক সকলোকে স্বাগতম জানাইছো আশা কৰো আপোনালোক সকলো ভালেই আছে আজি মই এটা কথা সুধু আপোনালোক কক যে আপোনালোকে লক্ষ্য কৰিছেনে বাৰু যে যেতিয়াই আপোনালোক ডক্টৰৰ ওচৰলৈ যায় তিনিটা বস্তু সদায় চায় হেতু হল ওয়েট হাইট আৰু ব্লাড প্ৰেছৰ আজি মই এই ভিডিঅটোত আপোনালোকক ডিটেইলছত ব্লাড প্ৰেছৰ বিষয়ে কম আৰু মেইনলি এই ব্লাড প্ৰেছৰটো সঠিকভাৱে কেনেদৰে জুখিব পাৰে সেইটোৰ বিষয়ে আপোনালোকক জনাম আৰু দ্বিতীয়তে এইটোও জনাম যে আপোনালোকৰ ব্লাড প্ৰেছৰ যি দুটা সংখ্যা পায় ওপৰৰটো আৰু তলৰটো বুলি কোৱা যায় প্ৰেছৰ ব্লাড প্ৰেছৰ জোখোতে সেই সংখ্যাটোৰনো অৰ্থ কি সেইটোৰ বিষয়েও মই আপোনালোকক আজি মোৰ ভিডিঅ'টোত জনাম আহক তেনেহ'লে আৰম্ভ কৰোঁ ব্লাড প্ৰেছৰ বিষয়ে আজি এতিয়া আহক আমি জানিবলৈ চেষ্টা কৰোঁ আচলতে ব্লাড প্ৰেছৰ কি হয় ৰক্তচাপ বা ব্লাড প্ৰেছৰ যিটো হয় সেইটো হ'ল আপোনাৰ বডিত ব্লাড যায় আৰু সেই ব্লাড হাৰ্টে পাম্প কৰি পেলাই পঠিয়ায় আৰু যেতিয়া হাৰ্টে ব্লাড পাম্প কৰে সেই ব্লাড একচুৱেলি ৰক্তবাহিকাৰ জৰিয়তে বডিৰ বেলেগ বেলেগ অংগত সেই ৰক্ত দিয়েগৈ আৰু সেই ৰক্তবাহিকাৰ যিটো ইনাৰ ৱালছ বুলি আমি যিটো কওঁ ৱালছত যেতিয়া সেই ৰক্তয়ে প্ৰেছাৰ দিয়ে সেইটোৱেই হ'ল বিপি ব্লাড প্ৰেছাৰ যেনে ধৰি লওক পানীৰ পাইপেৰে যেতিয়া পানী যায় একেধৰণে সেই পানীয়ে পাইপত প্ৰেছাৰ দিয়ে সেই একেটা মেথডতে আমাৰ বডিটো ফাংচন হয় ব্লাড যেতিয়া যায় ব্লাড ভেছেলছেৰে সেই প্ৰেছাৰটো ব্লাড ভেছেলছত পৰে সেই ৰক্তবাহিকাত পৰা ব্লাড প্ৰেছাৰটোৱেই ডক্টৰে জোখে আৰু সেই ব্লাড প্ৰেছাৰ জৰিয়তে আপোনাৰ বডিয়ে কেনেদৰে কাম কৰি আছে তাৰ অনুমান ডক্টৰে লগাব পাৰে এতিয়া আপোনালোকে চাগে মন কৰিছে যেতিয়াই আপোনালোকে ব্লাড প্ৰেছাৰ জোখে বা ডক্টৰে জোখে তাত দুটা সংখ্যা দিয়ে এটা ওপৰত আৰু এটা তলত ওপৰৰ সংখ্যাটো তলৰটোতকৈ বাঢ়ি থাকে এতিয়া মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিম যে ওপৰৰ সংখ্যাটো কি হয় আৰু তলৰ সংখ্যাটো কি হয় আৰু বহু লোকে এইটো প্ৰশ্ন কৰে যে ওপৰৰটো বেছি দৰকাৰী নে তলৰটো বেছি দৰকাৰী তাৰ বিষয়ে আমি জানো আহক এতিয়া ওপৰৰ যিটো নাম্বাৰ থাকে সেইটোক কয় ছিষ্টলিক প্ৰেছাৰ ছিষ্টলিক প্ৰেছাৰটো তেতিয়া হয় যেতিয়া আপোনাৰ হাৰ্টটো কণ্ট্ৰেক্ট হৈ থাকে হাৰ্টটো অনবৰতে পাম্প কৰি থাকে আপোনালোকে সকলোৱে জানেই কণ্ট্ৰেক্ট হয় ৰিলেক্স হয় যেতিয়াই কণ্ট্ৰেক্ট হয় তেতিয়া যিটো প্ৰেছাৰ ৰক্তবাহিকাত পৰে সেই প্ৰেছাৰটোক ছিষ্টলিক প্ৰেছাৰ বুলি কোৱা যায় আৰু সেইটো ওপৰত লিখায় যেতিয়া হাৰ্টটোৱে ৰেষ্ট পজিশ্যনত থাকে যেতিয়া পাম্প কণ্ট্ৰেক্ট নকৰে বা পাম্প নকৰে ৰেষ্টিং পজিশ্যনতো এটা প্ৰেছাৰ মেইনটেইন হৈ থাকে সেইটো ৰক্তবাহিকাত থকা ৰেষ্টিং পজিশ্যনত থকা যিটো প্ৰেছাৰ মেইনটেইন হৈ থাকে সেই নম্বৰটো তলত লিখা যায় ৰেষ্টিং পজিশ্যনত ব্লাড প্ৰেছাৰটো সদায় কমি থাকিব কাৰণ তাত প্ৰেছাৰ পৰা নাই ব্লাড পাম্প কৰিবলৈ সেইবাবেই তলৰ নম্বৰটো সদায় সৰু হৈ থাকে আৰু ওপৰৰ নম্বৰটো বাঢ়ি থাকে তাৰ এটা নৰ্মেল ফিগাৰ হিচাপে আমি নৰ্মেল ৰেঞ্জ হিচাপে ব্লাড প্ৰেছাৰটো 120/80 হিচাপে ধৰোঁ কিন্তু সেইটো মানুহ অনুসৰি বয়স অনুসৰি বিশেষকৈ আৰু বিভিন্ন ধৰণৰ বেমাৰৰ অনুসৰি আপ এণ্ড ডাউন অলপ হ'ব পাৰে অলপ পৰিমাণে প্লাছ মাইনাছ হোৱাটো স্বাভাৱিক আৰু সেইটো নৰ্মেল ৰেঞ্জ হিচাপেই ডক্টৰে গণ্য কৰে যেতিয়া এটা স্পেচিফিক ৰেঞ্জতকৈ বেছি দেখা পায় ডক্টৰে তেনে ক্ষেত্ৰতহে ডক্টৰে তাৰ মেডিচিন দিয়ে বাৰু সিমান ডিটেইলছত আমি নগৈ সেইটো আমি এটা বেলেগ দ্বিতীয় এটা ভিডিঅ'ত মই আপোনালোকক সেইখিনি কথা বুজাম তাৰ আগতে আটাইতকৈ দৰকাৰী কথা যে আমি ব্লাড প্ৰেছাৰটো কেনেকৈ জুখিব লাগে সেইটো বহুত ইম্পৰ্টেণ্ট কথা দ্বিতীয়বাৰ আপোনালোকে ডক্টৰৰ ওচৰত গ'লে সেইখিনি কথা লক্ষ্য কৰিব পাৰিব যেতিয়া আপোনাৰ ব্লাড প্ৰেছাৰটো মানুহে এগৰাকীয়ে জোখে বা মানুহ এজনে জোখে তেতিয়া আপোনালোকে এই কথাখিনি লক্ষ্য কৰিব পাৰিব আৰু দ্বিতীয়তে মই কওঁ যে আপোনালোকে এই ব্লাড প্ৰেছাৰটো ঘৰতো জুখিব পাৰে যিটো অতি প্ৰয়োজন কিয়নো ব্লাড প্ৰেছাৰ থাকক বা নাথাকক কিয় সকলো ধৰণৰ বেমাৰতে ব্লাড প্ৰেছাৰটো জোখেই ডক্টৰে আৰু এই ব্লাড প্ৰেছাৰটো লক্ষ্য কৰি থকাটোও বহুত জৰুৰী আৰু যেতিয়া আমাৰ বয়স গৈ থাকে তেতিয়াই সাধাৰণতে ৰেগুলাৰ বেচিছত এই ব্লাড প্ৰেছাৰটো ঘৰতে জুখিব পাৰি আৰু আজিকালি বহুত সহজ হৈ পৰিছে ডিজিটেল মেচিন আছে সেই মেচিনৰ থ্ৰুদিয়ে বহুত সহজতে ঘৰত ব্লাড প্ৰেছাৰ জুখিব পাৰি এতিয়া আহোঁ কেনেকৈ ব্লাড প্ৰেছাৰ জোখে তাৰে প্ৰথমটো কথা কৈ লওঁ যেতিয়া আপোনালোকে ব্লাড প্ৰেছাৰ জোখে সেই ব্লাড প্ৰেছাৰ জোখোতে এদিনৰ ৰিডিংটোতে আপোনালোকে অনুমান কৰি ল'ব নালাগে যে আপোনালোকৰ ব্লাড প্ৰেছাৰ বেছি আছে বা কম আছে বুলি
কিয়নো রিডিংটো দিনটোত এটা দিনত কেবাবাৰো খা সলনি হয় যেনেকে ৰাতিপুৱা এটা রিডিং দেখাব আপোনাক দুপৰীয়া এটা বেলেগ ধৰণৰ রিডিং আৰু গধূলি এটা বেলেগ ধৰণৰ রিডিং অকল দিনটোতে বুলি নহয় ঠাণ্ডা গৰম বতৰ অনুসৰিও এই রিডিং সলনি হ'ব পাৰে আপুনি এক্সাৰচাইজ কৰি থকাৰ পিছত জুখিলেও সেইটো সলনি হ'ব পাৰে আৰু আৰু টেনশ্যন ষ্ট্ৰেছ এইবোৰ সময়তো বেলেগ বেলেগ কাৰণত বিপি ফ্লাকচুৱেট কৰে সেইবাবে সদায় এসপ্তাহ ধৰি বিপিটো চেক কৰিব লাগে আৰু এই এসপ্তাহ ধৰি যদি আপোনালোকৰ বিপিটো ওপৰ দেখুৱাইছে বা তল দেখুৱাইছে তেতিয়াহে আপোনালোকে এইটো অনুমান কৰি ল'ব পাৰে যে আপোনাৰ ব্লাড প্ৰেছাৰ হাই আছে বা ল' আছে আৰু যেতিয়া আপোনালোকে ব্লাড প্ৰেছাৰ জোখে সেইটো পৰাপক্ষত একেটা সময়তে জুখিবলৈ চেষ্টা কৰিব যেনেকৈ ধৰি লওক আজি বোলে মই ৰাতিপুৱা জুখিলোঁ কাইলৈও ৰাতিপুৱা জুখিলে কম্পেয়াৰ কৰিবলৈ সহজ হৈ পৰে আগদিনাৰ লগত এদিন ৰাতিপুৱা এদিন পিছবেলা এদিন ৰাতি জুখিলে হয়তো সঠিক পৰিমাণে আপোনালোকে কম্পেৰিজনটো কৰিব নোৱাৰিব সেইবাবে যিসকল লোকে ডক্টৰৰ ওচৰত দেখুৱাই এবাৰ দেখুৱাই পেলাই ৰিডিংটো পাই পেলাই হাই বি পি বুলি গণ্য কৰি আছে তেওঁলোকক মই অনুৰোধ জনাওঁ যাতে আপোনালোকে পাঁচদিন ধৰি কণ্টিনিউৱাছ ব্লাড প্ৰেছাৰটো জোখক আৰু তাৰপিছতহে এটা সঠিক সিদ্ধান্তলৈ আহিব এতিয়া তাৰপিছত কি এটা ইম্পৰ্টেণ্ট কথা ব্লাড প্ৰেছাৰ জোখাৰ সেইটো হ'ল আপোনালোকৰ এক্টিভিটি লেভেল সদায় ব্লাড প্ৰেছাৰটো ৰেষ্টিং পজিশ্যনতহে জুখিব লাগে আপুনি আপোনালোকে যদি খোজকাঢ়িছে বাহিৰত বা অলপ দূৰ হ'লেও খোজকাঢ়িছে বা ঘৰৰ ভিতৰতে খোজকাঢ়ি আছে বা ঘৰ পাকঘৰত কাম কৰি আছে তেনে ক্ষেত্ৰত ইমিডিয়েটলি আপোনালোকে ব্লাড প্ৰেছাৰটো যদি জোখে সঠিক নম্বৰ কেতিয়াও নাপাব আৰু এটা কথা হয় ষ্ট্ৰেছ লেভেল যেতিয়া বাঢ়ি থাকে টেনশ্যনত থাকে বা গাৰ যিকোনো অংগৰ বহুত বিষ হৈ আছে তেনে ক্ষেত্ৰতো আপোনালোকৰ ব্লাড প্ৰেছাৰ আপ এণ্ড ডাউন দেখুৱাব পাৰে এইখিনি সময়ত আপোনালোকে ব্লাড প্ৰেছাৰটো জোখাটো এভইড কৰিব আৰু তৃতীয়তে হ'ল যেতিয়া আপোনালোক ডক্টৰৰ ওচৰত যায় সেইটো আমি প্ৰায়ে লক্ষ্য কৰোঁ যে আমি ভাবিবলৈ আৰম্ভ কৰোঁ যে প্ৰেছাৰটো বা কিমান দেখুৱায় বা কিমান ওলায় বা অকণমান চিন্তা কৰিবলৈ আৰম্ভ কৰি দিওঁ বা বেমাৰটো বা কি হৈছে সেইটোৰ বিষয়ে যেতিয়া চিন্তা কৰি পেলাই আমি বিপিটো চেক কৰোঁ তেনেহ'লে সেই বিপিটো সদায় ওপৰত দেখুৱাব মাইণ্ডটো সদায় ৰিলেক্স কৰিব আৰু তাৰপিছত তিনি মিনিট সময় বহি লৈ আৰামত ৰিলেক্স কৰাৰ পিছতহে ব্লাড প্ৰেছাৰটো জুখিব সেইটোহে সঠিক নম্বৰ হ'ব এতিয়া মই আপোনালোকক দেখুৱাম ঘৰতে কেনেকৈ ব্লাড প্ৰেছাৰ জুখিব পাৰি তাৰ কাৰণে ডিজিটেল মেচিন থাকে আৰু মেনুৱেল মেচিনো আছে কিন্তু ডিজিটেল মেচিনটো সহজ হৈ পৰে আপোনালোকৰ বাবে সেইবাবে ডিজিটেল মেচিন এটা ল'ব পাৰে মই ব্যৱহাৰ কৰা ডিজিটেল মেচিনটো এইটো হ'ল অমৰণৰ মেচিন হয় আৰু এইটো মই ঘৰত আৰু ক্লিনিকত দুয়োটাতে ব্যৱহাৰ কৰি আছোঁ আৰু ইয়াৰ ফল ভালেই পাই আছোঁ ভালকৈ ৰিজাল্ট দেখুৱায় এৰাৰ কম দেখুৱায় আপোনালোকে যদি বিচাৰে আপোনালোকৰ ইচ্ছা আছে যদি এই মেচিনটো অনলাইন কিনিব পাৰে মই লিংকটো ডেছক্ৰিপশ্যনটো ভিডিঅ'টোৰ তলত দি দিম আপোনালোকে সেই লিংকটো ক্লিক কৰি পেলাই মেচিনটো দৰকাৰ পৰিলে আপোনালোকে কিনিব পাৰে এতিয়া চাওঁ আহক কেনেকৈ আমি এই মেচিনটো ব্যৱহাৰ কৰিব লাগে প্ৰথমতে বহি ল'ব লাগে আৰামত মই কৈছোঁ তিনি মিনিট সময় ৰেষ্ট কৰিব মাইণ্ডটো কুল কৰি ৰাখিব আৰু তাৰপিছত আপোনালোকে হাতখন এখন টেবুলৰ ওপৰত থ'ব লাগিব ব্লাড প্ৰেছাৰ জোখোতে কেতিয়াও হাতখন তলত থৈ নিদিব এনেদৰে সদায় হাতখন ৰেষ্টিং পজিশ্যনত ৰাখিব এনেদৰে আৰু টেবুলখনৰ হাইটটো আপোনালোকৰ এটলিষ্ট হাৰ্টৰ লেভেলৰ হাইটত হ'ব লাগে চেষ্টৰ লেভেলত টেবুলখন অতি বেছি ওখও হ'ব নালাগে বা চাপৰো হ'ব নালাগে এইটো সদায় লক্ষ্য কৰিবলগীয়া কথা কাৰণ বহুলোকে এইটো ভুল কৰে এতিয়া আহোঁ আমি এই কাফটো কেনেকৈ পিন্ধিব লাগে ইয়াৰ বাবে এই পাইপডাল সদায় তললে থ'ব লাগিব হাতটোৰ ওপৰলৈ লুটিয়াই পেলাই ল'ব নালাগে এনেধৰণে আৰু এতিয়া লাহেকৈ এইটোৰ বাবে আপোনালোকে কাপখন খুলি ল'ব আৰু এই বস্তুটো আপোনালোকে এই অংশটো দেখিছে এই অংশটোৰ পৰা দুৱাঙুলৰ ওপৰত পিন্ধিব এই দুৱাঙুল ওপৰত আৰু এই পাইপডাল ইয়াৰ পেৰেলেলি যাব লাগিব কিয়নো এইফালেদি আৰ্টাৰীডাল গৈছে সেইবাবে সঠিক প্ৰেছাৰটো এনেদৰে প্লেচ কৰিলেহে ওলাব দুৱাঙুল ওপৰত কাফটো পিন্ধি ল'ব পাৰিব কাফটো পিন্ধি পেলাই এডজাষ্ট কৰিলেও হ'ব এইটো আপোনালোকে লক্ষ্য কৰিব মই দুটা আঙুল এৰি ওপৰত পিন্ধিছোঁ আৰু এইডাল এনেকৈ পেৰেলেল হৈ থাকিব লাগিব এইডাল ওপৰলৈ যাব নোৱাৰে ইয়াৰ পিছত ষ্টেপডাল বন্ধ কৰি ল'ব আৰু চাব যাতে আপোনাৰ এটা আঙুলি সোমাইছে আৰামত বেছি টানকৈ বান্ধিব নালাগে আৰু লগতে
টান কাপড়ও পিঁধি এই প্রেসারটা নজুকিব এই হাতখন যদি প্রেসারটা অতি বেশি টান হয়ে থাকে ঢিলা কাপড় এটা লব এনেকে আর তারপিছতে প্রেসার জুখিব এতিয়া আরামত বহি লই রিল্যাক্স করে জাস্ট এই মেশিনটো কিন্তু তলত থব নালাগে বা উপর থব নালাগে একে চেস্টর লেভেলতে থাকিব লাগিব আর স্টার্ট করে দিলে মেশিনটোয়ে লওয়া আরম্ভ করব প্রেসারটো লাহে লাহে প্রেসার বাড়ি গিয়ে থাকিব টান হয়ে যাব হাতটো আপনি জাস্ট ঢিলা করে বহি থাকিব লাগিব ইয়াত মই কথা কৈ আছো কিন্তু বিপি জুকুতে কেতিয়াও কথা নকব রেস্টত থাকিব তারপর অল্প দেরি রখি দিব ইলাহেকে রিডিংটো দেখাব ইয়াত সিস্টলিক আর ডায়াস্টলিক দুইটাই রিডিং দেখাব আর লগতে আপনার পালসটো দেখিব এতিয়া আপনাদের দেখিছে যে ইয়াত রিডিংটো উলাইছে সিস্টলিক 128 ডায়াস্টলিক 78 আর পালস 74 যেহেতু মই এক্সপ্লেইন কৰিছোঁ সিস্টলিক হল আপনার কন্ট্রাকশন হয়ে থাকুতে অহা প্রেসারটো আর ডায়াস্টলিক হল আপনার রিল্যাক্সেশন হয়ে থাকুতে অহা প্রেসারটো আর পালসটো হল 74 পালসটো 72 74 এইকেইটা পালস সাধারণতে নর্মেল হয় মই এতিয়া কথা কৈ থকাৰ বাবে অলপ খেলি মেলি দেখাব পাৰে এই রিডিংটো বাট যে কি নহওক আপনাদের বুঝিবলৈ চাগে সহজে হৈছে সিস্টলিক কি বস্তু আর এতিয়া মই আপনাদের আরো একটা কথা কব বিচাৰিছোঁ যে মানুহে কয় যে সিস্টলিকটো উপরতো বাহি থাকিলে টেনশন লবলগীয়া তলৰটো ইমান দরকারি নহয় সেইটো একেবাৰে ভুল কথা ডক্টরে দুইটা রিডিংয়ে লয় আর দুইটা রিডিংয়ে সমানেই দরকারি ব্লাড প্রেসারটো জোখার বাবে যিকোনো এটা বাহি থকার মানেই কিবা এটা খেলি মেলি হৈ থকা সেইবাবে ডক্টৰৰ পৰামৰ্শ লোৱাটো অতি জরুরি আর লগতে পালসটো চাব লাগে পালসটো আপ এন্ড ডাউন অতি বেশি যদি বাহি থাকে 72 হল সাধারণতে নর্মাল পালস বহুত বেশি বাহি থাকিলেও ডক্টরের ওসব দেখাব পারে আর এই রিডিংখিনি যদি সঠিকভাবে লয় আর তারপিছতো যদি আপনার রিডিংর আপ বা ডাউন আছে প্লাস মাইনাস 10 লাগে আপনাদের গণ্য করব মেশিন এরর হিসাবে তাতকে বেশি যদি দেখাইছে প্লাস মাইনাস তেনহলে আপনাদের এজন ডক্টরের পরামর্শ লওয়াটো অতি দরকারি আশা করো এই ভিডিওটোয় আপনার সকলকে সহায় করব সঠিকভাবে বিপি জোখার বাবে আর অকল বিপি থকা মানুহেই যে বিপি জুখিব লাগে ব্লাড প্রেসার জুখিব লাগে সেইটো কথা নহয় ব্লাড প্রেসারটো নিয়মিয়াভাবে জোখাটো অতি প্রয়োজন বিশেষকৈ ঘরত বয়সস্থ লোক থাকিলে এনেকুৱা এটা মেশিন থকাটোও বহুত প্রয়োজনীয় আর হসপিটেলত গৈ যেতিয়া আপনাদের বিপিটো জোখে সেইটো একেবারে সঠিক নহবও পারে কিয়নো আপনাদের ট্রেভেলিং করে যায় খোজকাঢ়ি যায় সাইকেল চলাই যায় বা বাইকত যায় গাড়িত যায় তার ফলতো আপনার ট্রেভেলিংয়ের কারণেও বিপি আপ এন্ড ডাউন হবো পারে ক্লাইমেটর অনুসরিও বিপি আপ এন্ড ডাউন হবো পারে আর মাইন্ডটো সেট হয়ে নথকার বাবেও আপনার বিপি আপ এন্ড ডাউন হবো পারে সেইভাবে ঘরত বিপি জোখাটোয়ে একটা কমফর্টেবল এনভাইরনমেন্টত জোখাটোয়ে আটাইতকৈ সঠিক রিজাল্ট দিয়ে বলে মই ভাবো আশা করো এই ভিডিওটোয়ে আপনার সকলকে সহায় করেছে আর আপনাদেরও মোর লগতে অন্য মানুষকে সহায় করবলৈ চেষ্টা করে যেন সকলবোৰ মানুহে যাতে ইয়ারপা সহায় পায় তার বাবে এই ভিডিওটো যিমান পাৰে সিমান শেয়ার করক আহক একেলগে আমি মানুষক এনেদরে সহায় করে যাও এই আশাৰে আজি মই এই ভিডিওটো সামৰিছোঁ ধন্যবাদ।